ডিজিটাল প্ল্যাটফর্মলৈ স্বাগতম জানাইছো, সোশ্যাল মিডিয়া ফেসবুকলৈ স্বাগতম জানাইছো। সমূহ দর্শকক, এইখিনি সময়ত সুমি বৰা আৰু বিশাল ফুকনৰ যি গোচৰৰ আসলে তদন্ত প্ৰক্ৰিয়া আছে তাৰ সবিশেষ জনাবলৈ পুনৰ এবাৰ সাজু হৈছো ডিব্ৰুগড় সদৰ থানাৰ পৰা। আৰু এটা নিশা সুমি বৰা আসলে গ্ৰেপ্তাৰৰ পাছতেই যি এটা নিশা সুমি বৰা আৰু তাৰ কি তেওঁ যি স্বামী ডিব্ৰুগড় সদৰ থানাৰ লকাপথ পাৰ কৰিব লগা হৈছে। আৰু তাৰ পাছতেই আচলতে সমান্তৰালকৈ ডিব্ৰুগড় আগ বা তদন্তকাৰী দলসমূহে যি তদন্ত প্ৰক্ৰিয়া সেয়াও ক্ষিপ্ৰতৰে আগবঢ়াইছে। সুমি বৰা ডিব্ৰুগড় আৰক্ষীৰ হাতত থকা পাছত, আৰক্ষীৰ ওচৰত থকাৰ পাছত আচলতে বহু তথ্য আৰক্ষীৰ ওচৰত স্বীকাৰ কৰাৰো সম্ভাৱনা আছে। এইখিনি সময়ত ডিব্ৰুগড় আৰক্ষীয়ে বৰ্তমান বা তদন্তকাৰী আৰক্ষী দলে বৰ্তমানলৈকে কোনো তথ্য আনুষ্ঠানিকভাৱে চৰকাৰীভাৱে বা প্ৰকাশ কৰা নাই। কিন্তু এই গোটেই প্ৰক্ৰিয়াটো আচলতে সুমি বৰাৰ যি গ্ৰেপ্তাৰ প্ৰক্ৰিয়া হ'ল বা সুমি বৰা যে ধৰা দিলে তাৰ পাছতেই আচলতে গোটেই প্ৰক্ৰিয়াটো অধিক আৰক্ষীৰ বাবে আচলতে অধিক সহজ হৈ পৰিছে বৰ্তমান সময়ত। আৰক্ষীয়ে আচলতে সুমি বৰাৰ পৰা বিভিন্ন তথ্য পাঁচদিনৰ যিহেতু আৰক্ষীয়ে নিজৰ জিম্মাত লৈছে, আৰক্ষীয়ে ৰিমাণ্ডত লৈছে সুমি বৰা তাৰ্কিক গোৱাক। আৰু সেই তাৰ পাছতে আচলতে মাৰাথন জেৰাৰ যি প্ৰক্ৰিয়া আছিলে বা জেৰাৰ যি প্ৰক্ৰিয়া আছিলে আৰক্ষীয়ে, সেইসমূহ আচলতে আৰক্ষীয়ে সম্পন্ন কৰিব। একে সময়তে ক'ব লাগিব যে এই গোটেই ঘটনাত অভিযুক্ত হৈ থকা ঘটনাৰ লগত জড়িত অভিযুক্ত আচলতে আন দুগৰাকী ব্যক্তি, সুমি বৰাৰ ভাতৃ আৰু বৌয়েক, আৰু লগতে হয়তো তেওঁলোক আচলতে ধৰা দিয়া নাই বৰ্তমানলৈকে আছে। তেওঁলোকৰ ক্ষেত্ৰত কি আচলতে স্থিতি আছে আৰক্ষীৰ সেয়াও বৰ্তমানলৈকে পোহৰলৈ অহা নাই। একে সময়তে ডিব্ৰুগড়ত আজি হয়তো যি তাৰ্কিকৰ ভাতৃ অম্লানক আচলতে বহিৰাজ্যত গ্ৰেপ্তাৰ হোৱা বুলি বা আৰক্ষীক গ্ৰেপ্তাৰ কৰা বুলি যি তথ্য আছিলে, আচলতে যি প্ৰকাশ কৰা হৈছিলে, সেই ক্ষেত্ৰত আচলতে স্পষ্ট ঠিক কথাবোৰ নহয় যদিও অম্লানৰ প্ৰসংগক লৈ আহিছো। অম্লানক আজি ডিব্ৰুগড়ৰ ন্যায়ালয়ত আচলতে হাজিৰ কৰা কথা আছে, কিন্তু সেয়া এতিয়ালৈকে কিন্তু ডিব্ৰুগড়ৰ এই সদৰ থানালৈ অম্লানক অনা নাই বুলি আমি জানিব পাৰিছো। আৰক্ষী সূত্ৰত অৱশ্যে এইসমূহ প্ৰকাশ কৰা হোৱা নাই, অম্লানক এতিয়ালৈকে অনা হোৱা নাই। অম্লানক আনিলে আজি ডিব্ৰুগড়ৰ যি ন্যায়ালয় আছে, ন্যায়ালয়ত তেওঁক হাজিৰ কৰোৱা হ'ব। অধিবক্তাও ইতিমধ্যে সাজু হৈ আছে ন্যায়ালয়ৰ এই গোটেই প্ৰক্ৰিয়াৰ বাবে, অম্লানৰ অধিবক্তা সাজু হৈ আছে। আৰু ডিব্ৰুগড় সদৰ থানাৰ বৰ্তমানৰ পৰিৱেশ মই যদি দেখুৱাওঁ, সাংবাদিকসকল ডিব্ৰুগড়ত উপস্থিত আছে বিভিন্ন প্ৰত্যেকটো মুহূৰ্তৰ তথ্য সংগ্ৰহ কৰিবলৈ। আৰু যোৱা নিশা এটা কথা ক'ব লাগিব, যোৱা নিশা ডিব্ৰুগড় আৰক্ষীৰ নিৰ্দেশ আছিলে যে কেইবাগৰাকী মহিলা আৰক্ষী, কেইবাটাও আৰক্ষী চকীৰ ডিব্ৰুগড়ৰ যি সদৰ থানাৰ অন্তৰ্গত আৰক্ষী চকী আছে তাৰ পৰা যুগুত কৰিবলৈ। একে সময়তে এখন ফটো ভাইৰেলক লৈও, লকাপৰ এখন ফটো ভাইৰেলক লৈও বিভিন্ন প্ৰসংগ আহিছে। এগৰাকী অধিবক্তাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ফটোখন ভাইৰেলক লৈ, ডিব্ৰুগড় সদৰ থানাৰ ভিতৰৰ পৰা সেই ফটোখন কেনেকৈ গ'ল, এইবোৰ প্ৰসংগ ওলাইছে। এতিয়া ছ'চিয়েল মিডিয়াত খুব সহজে সেই ফটোখন দেখা গৈছে, লকাপত থকা ফটো, তাক লৈ মানৱ অধিকাৰ উলংঘাৰ প্ৰসংগও উল্লেখ কৰিছে আচলতে অধিবক্তাগৰাকীয়ে। এই ক্ষেত্ৰত আৰক্ষী, অসম আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীলৈ অধিবক্তাগৰাকীয়ে এক মেইল বাৰ্তাও প্ৰেৰণ কৰিছে। তাৰ পাছতে আছে অধিবক্তাগৰাকীয়ে সংবাদ মাধ্যমৰ আগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এই গোটেই প্ৰসংগবোৰ এতিয়া আছে আটাইতকৈ হট টপিক হৈ আছে এইখিনি সময়ত সুমি আৰু বিশালৰ যি গোচৰ তদন্ত প্ৰক্ৰিয়া। এইসমূহ দিশ আচলতে চাবলগীয়া কথা। মানৱ অধিকাৰ ভংগ বা মানৱ অধিকাৰ ক'ৰবাত ভংগ হৈছে নেকি সেইবোৰ আচলতে চোৱা হ'ব নিশ্চয় আগন্তুক সময়ত। আৰু এই ক্ষেত্ৰত ডিব্ৰুগড় সদৰ থানাৰ যি চৌহদৰ বা সদৰ থানাৰ ভিতৰৰ যি ফটো আচলতে গৈছে, সেই ফটোখনক লৈ যথেষ্ট চিন্তিত হৈ পৰিছে বৰ্তমান ডিব্ৰুগড় আৰক্ষীও, তদন্তকাৰী আৰক্ষীও। এই ক্ষেত্ৰত আচলতে কি ব্যৱস্থা লোৱা হয় আগন্তুক সময়ত দেখা যাব, আগন্তুক সময়ত লক্ষণীয় হ'ব। আৰু ডিব্ৰুগড়ত বৰ্তমান সময়ত সুমি আৰু সদৰ থানাত যি সুমি বৰা আৰু তাৰ্কিকক আচলতে ৰখা হৈছে লকাপত, সেই একে সময়তে এষাৰ কথা লক্ষণীয় হৈছে যে ডিব্ৰুগড়ৰ বিভিন্ন প্ৰান্তত এই গোচৰটো আচলতে এই গোচৰৰ পাছতে যেতিয়া সুমি বৰাৰ নাম সাঙো খাইছিলে, বিভিন্নজনে আচলতে বিভিন্ন সময়ত ইয়াৰেই চৰ্চা কৰিছিলে। ছ'চিয়েল মিডিয়া খুলিব নোৱাৰি বুলি মানুহে এতিয়া কৈছে, কেৱল মাত্ৰ সুমি বৰা ওলায় বা এই প্ৰসংগটো ওলায়। আৰু তেনেধৰণে আচলতে গোটেই চৰ্চা ডিব্ৰুগড়ৰ যদি আপুনি চুকে কোণে য'তেই যেনেকৈয়ে যায়, চোতাল সাৰিবলৈ যদি এগৰাকী গৃহিণী বা বোৱাৰী গাঁও অঞ্চলত চোতাল সৰাত ব্যস্ত হৈ আছে, সৰুপাত নৈ ক'ৰবাত তেওঁলোকৰ আলোচনাৰ প্ৰসংগ কিন্তু সুমি বৰা। তেনেকৈ আচলতে বিভিন্ন প্ৰসংগ, আচলতে হোটেলৰ দোকানত সকলোতে সুমি বৰাৰ প্ৰসংগ। ৰাতিপুৱা মোবাইলটো খুলি সকলোৱে প্ৰথমতে যদি নিজৰ টাইম লাইন বা ফেচবুকৰ টাইম লাইন সলনি কৰে, তেতিয়াও কিন্তু সেই সুমি বৰাকে দেখা যায়, সুমি বৰাৰ ৰিলচ ইত্যাদি। আৰু আটাইতকৈ লক্ষণীয় কথা, আজিকালি টেকন'লজি উন্নত হ'ল, টেকন'লজি উন্নত হোৱাৰ বাবে আচলতে
সেইবোৰ আসলে সোশ্যাল মিডিয়াত আপুনি বিচাৰি থকা চৰ্চিত বিষয়টো খুব আগলৈ আহি থাকে। তেনেধৰণে আসলে সকলোৱে সোশ্যাল মিডিয়াত এতিয়া সুমি বৰাৰ আসলে যিসমূহ রিলস ইত্যাদি বিভিন্ন প্রসঙ্গ আসলে তাত টাইম লাইনত ওলাই থকা হৈছে, আৰু সেই তাক লৈ ইনফ্লুয়েন্স বেছি হৈছে মানুহ। আৰু সেইদৰেই কালি যেতিয়া সুমি বৰা সদৰ থানালৈ আনে বা সুমি বৰাক ইয়াৰ পৰা লৈ যোৱা যিবোৰ দৃশ্য আসলে সোশ্যাল মিডিয়াত ভাইরাল হয়েছিল, সেই বা সংবাদ মাধ্যম ভাইরাল, তার কিন্তু ভিউয়ার্স দেখিলে সকল অবাক হব, হতবাক হব। এইখিনি সময়ত হয়তো ইমানক ভিউয়ার্স ইমানক এনে ধরনের কন্টেন্ট আসলে ইমানক ভিউয়ার্স পোৱা হওয়া নাছিল। এইবোৰ বিষয়ে লক্ষণীয় হয়েছে এইখিনি সময়ত। আর ডিব্রুগড়ের যে অধিবক্তা আদালতের চৌহদ আছে তাতো কিন্তু কালি সুমি বৰাক চাবলে লোকের ভিড় হয়েছিল, যেটা সুমি বৰাক ন্যায়ালয়লৈ লৈ যোৱা হয়েছিল। যথেষ্ট সংখ্যক লোকে দূরের পর আসলে দর্শক হিসাবে চাই থাকা দেখা গৈছিল। আৰু ডিব্রুগড়ত এজন আমি কালি সাংবাদিকসকলে সদর থানার চৌহদত সুমি বৰাৰ যি আসলে এই যে লৈ যোৱা বা ইত্যাদি প্রসঙ্গব আসলে সংগ্রহ করেছিল, বাতৰি আকারত সংগ্রহ করেছিল। এইখানে সময় বহু আসলে সর্বসাধারণ লোক আসছিল, সর্বসাধারণ লোক আমি সুদিছিল যে আপনার কিয় আছে ইয়ালে, এনেকে কিয় আছে চহল, কিন্তু আমি এই প্রসঙ্গটা দেখি আসলো বা সুমি বৰাৰ প্রসঙ্গটা দেখি আসলে আজ চাবলে ওসর আইসো, এনে ধরনের কথাও এটা হয়েছে। চৌপাশে মাত্র সুমি বৰাৰ চর্চা, এখার কথা কব লাগবে খুব, যদি এটা প্রেমত সাবুদাবু খাই থাকা যদি কোনোবা যুতিয়েই হোক, তেওঁলোকে এতিয়া তুমি আৰু মই নহয়, এতিয়া সুমিময় প্ৰসংগ হৈ পৰিছে। তেওঁলোকে কব কৈছে যে এতিয়া তুমি মই নহয়, এতিয়া সুমিময় হৈছে ডিব্ৰুগড়। এনে ধৰণৰ কথাবোৰ এতিয়া খুব চৰ্চিত, খুব আৰু ছ'চিয়েল মিডিয়াত কণ্টেণ্টসমূহ যিসকলে লিখে, কিছুমান লোকে খুব খুহুতীয়া, খুব ধুনীয়াকৈ কণ্টেণ্টটো লিখিব জানে, সেইসকলেও কিন্তু এনেকুৱা সৰু সৰু টেগ লাইন টাইপ, সৰু সৰু শ্বৰ্ট ফ্ৰেজ টাইপ আচলতে তেওঁলোকে তাত উল্লেখ কৰি খুব লোকসকলৰ মাজত আচলতে সেই কণ্টেণ্টবোৰ, চেণ্টেন্সসমূহ খুব পপুলাৰ হৈ পৰিছে। তাৰ মাজতে এইটো এষাৰ এষাৰ ক'লোঁ যে প্রেমত সাবু দাবু খাই থকা সকলেও যদি এইখিনি সময়ত নিজে নিজক ইজনে সিজনের প্রতি যে আকর্ষণ থাকে বা খুব ব্যস্ত হয়ে থাকে, তেওঁলোকেও কৈছে তুমি আর মই নহয়, এতিয়া আর সুমি ময় পরিবেশ ডিব্রুগড়, এনে ধরনের কথাবোর হয়েছে, খুব চর্চা হয়েছে। আর বিভিন্ন এনে ধরনের প্রসঙ্গ গোটেই আসলতে সুমি বৰাৰ যে এই গোটেই যে বিশাল ফুকনের আসলে অভিযুক্ত বিশাল ফুকনের যে স্কেমের যে প্রসঙ্গ ওলাইছিল, তারপরে সুমি বৰাৰ নাম সাঙুর হওয়ার পাছত ডিব্রুগড়ত আৰু অসমতেই আসলে সর্বত্র এতিয়া সুমি বৰাৰ প্রসঙ্গ দেখা গৈছে। বিশেষকৈ সোশ্যাল মিডিয়া কন্টেন্ট সমূহ মই ক্ষেত্রত মই কম, যেহেতু সোশ্যাল মিডিয়ার ফেসবুকের নিউজ 18ৰ পেজটোত মই বর্তমান উপস্থিত আছো, সেইকাৰণে এইখিনি কথা অলপ কবলে ভাল হৈছে, মোৰ কাৰণে সুবিধা হৈছে, যেহেতু আপোনালোক সোশ্যাল মিডিয়াত আপোনালোকে চাই আছে এতিয়া নিউজ 18, আৰু প্রতিজন দর্শকক আমি দর্শকক এই কথাবোৰ এতিয়া জনাইছো যে নিউজ 18ৰ পেজত এইসমূহ বিষয় আসলতে এতিয়া যি ডিব্ৰুগড় সদৰ থানাৰ যি চৌহদ বা সদৰ থানাৰ পৰা শেহতীয়া যিসমূহ আপডেট আমি সেয়া জনাবলৈ চেষ্টা কৰিছো। এখার কথা কব লাগবে আজি পুনরবার কম, আজি অম্লানত ডিব্রুগড়, যদি আপনাদের আপডেটটা জানি বিচাৰে এনে ধরনের কথা কব লাগবে যে আজি হয়তো অম্লানক যে বহিরাজ্যত গ্রেপ্তার হওয়া বলে কব খুঁজেছিল, সেই অম্লানক আজি ডিব্রুগড় সদর থানাত আনি পুনের ন্যায়ালয়ে লৈ যাওয়ার সম্ভাবনা আছে। দেড় বজার ন্যায়ালয়ত আসলে সাজু করার কিন্তু প্রক্রিয়াটা থাকে, তেনে ধরনের কথাবোৰ আছে, অধিবক্তা সাজু হয়ে আছে। অবশ্যই বর্তমানে অম্লানের কোনো খবর আসলে আমি পোৱা হওয়া নাই বা ডিব্রুগড় আরক্ষীর ফল কোনো প্রকাশ করা হওয়া নাই, বা অম্লানক ডিব্রুগড় আরক্ষী সদর আরক্ষী থানালে আসলে আনি আনা হয়েছে না, এইবোৰ প্রসঙ্গ এটা অস্পষ্ট হয়ে আছে। হয়তো পরবর্তী সময়ত আপনাদের আরো অধিক তথ্য আমি জানাবলৈ সক্ষম হম, আর অধিক তথ্য হয়তো কিছু সময়ের পাছত হয়তো আৰু আগন্তুক কেইটামান ঘণ্টার পাছত পুনৰ সাজু হম আপোনালোকৰ ওচৰত। নিউজ 18ৰ ডিব্ৰুগড়ৰ সাংবাদিক হিচাপে জেছিম আহমেদে এই প্রতিবেদন আগবঢ়ালোঁ।